নমস্কার মই হর্ষিকার মুদৈ মাতৃ আজি ডেমোক্রেসি লাইভর প্রতিযোগিতাত অংশগ্রহণ করবলে পাই আমি বিরাটি সুখী ডেমোক্রেসি লাইভর শিশু প্রতিভা প্রতিযোগিতার একটা মহৎ অনুষ্ঠানত আমার সন্তানটি অংশগ্রহণ করবলে সুযোগকণ দিয়ার বাবে মই পনপ্রথমে ডেমোক্রেসি লাইভর সমূহ কর্মকর্তালয় আমার পরিয়ালর তরফর পৰা আন্তরিক অভিনন্দন জ্ঞাপন করছো। ছোৱালীজনীও ইয়াতে অংশগ্ৰহণ কৰি মই বহুত ভাল পাইছোঁ আৰু ইয়াতে থকা যিবিলাক মই সহকৰ্মীবিলাকক লগ পাইছোঁ খুব ভাল হেৰি এটা পদক্ষেপ পাইছোঁ। নিব পৰাটো মই চেষ্টা কৰোঁ আৰু যদি যাব পাৰে ভাল পাওঁ। ডেমোক্রেসি লাইভৰ শিশু প্ৰতিভা প্ৰতিযোগিতাত অংশগ্ৰহণ লৈছে মোৰ ইয়াতে আহি খুব ভাল লাগিছে। আমি ডেমোক্রেসি লাইভৰ উন্নতিৰ কাৰণে সুন্দর পদক্ষেপ লওয়া বলে মই ধন্যবাদ জ্ঞাপন করেছো। আজি মই ডেমোক্রেসি লাইভত আহিছো। এটো মোৰ ছোৱালী হয় কাইৰা জধানী, ইয়াক পারফরমেন্স করাবলে আনিছো। ইয়াত আমি আহি আজি ডেমোক্রেসি লাইভত বহুত সুখী হলো। নমস্কাৰ, মই অংশগ্ৰহণৰ ৰেভা হয়। আজি ডেমোক্রেসি লাইভে যিটো ইয়াতে ষ্টুডিঅ'ত শিশুসকলক আমি যিটো প্ৰতিভাৰ বিকাশৰ কাৰণে যিটো প্ৰতিযোগিতা পাতিছে তাৰ বাবে তেখেতসকলৈ মই আন্তৰিক শুভেচ্ছা জনালোঁ। আৰু নমস্কাৰ, মোৰ নাম শেৱালী শৰ্মা, মই সায়নজ্যোতি কাশ্যপৰ মা। কি ক'ম, আচলতে আজি ডেমোক্রেসি লাইভৰ প্ৰতিভা শিশু প্ৰতিভাৰ যিটো অনুষ্ঠান খুব সুন্দৰ আহি দেখিলোঁ, খুব ভাল লাগিছে। এই অনুষ্ঠানৰ মাধ্যমেদি এখন মঞ্চ দি নতুন প্ৰজন্মক আগুৱাই দিয়াৰ বাবে আমি ধন্যবাদ। নমস্কাৰ, মই মৃণাঙ্গীৰ মা হয়। ডেমোক্রেসি শিশু প্ৰতিভা প্ৰতিযোগিতাত মোৰ ছোৱালীয়ে অংশগ্ৰহণ কৰিছে, ভালেই লাগিছে ইয়াতে আহি। নমস্কাৰ, মই হৰ্ষিতা লহকৰ মাতৃ হয়। মোৰ ডাঙৰ ছোৱালী গাৰ্গী লহকৰেও ডেমোক্রেসি লাইভৰ শিশু প্ৰতিভা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। ডেমোক্রেসি লাইভক মই ধন্যবাদ দিছোঁ। মোৰ ছোৱালী ৰুমা বেগম, মই ৰুমা বেগমৰ মা। অভিভাৱকসকলে নিজৰ শিশুসকলক আগুৱাই আনিব লাগে। ধন্যবাদ। নমস্কাৰ, মই নিহাৰিকাৰ মা হয়। আজি এই ডেমোক্রেসি লাইভ এই অনুষ্ঠানটোলৈ আহি খুবেই ভাল লাগিলে। নমস্কাৰ, মই জিনা কাশ্যপৰ মা হয় আৰু আমি সৰু বজাৰ ষ্টেডিয়ামত থাকোঁ। তাই নৃত্যৰ প্ৰতি তাই বহুখিনি আগ্ৰহী সৰুৰ পৰাই। নমস্কাৰ, মই লিপিকাৰ মাক, মই ডেমোক্রেসি লাইভৰ লিপিকা ডেকাই অংশগ্ৰহণ কৰিছে, ভাল লাগিছে। ল'ৰা দি কুমাৰ